নমস্কার আরম্ভ করছি দ্রুত সংবাদ দৰঙৰ পূব নাওদিয়া লুমহৰক হত্যাকাণ্ড মহিলা শ্রমিকক হত্যা কৰি ধৰ্ষণ কৰি হত্যা হত্যা কৰি ইটাভাটাৰ সুলাত ভৰাই তেলে মিটনে পূব নাওদিয়াৰ এম জে এম ইটাভাটাৰ নিহং সকাণ্ড মহিলা গৰাকীৰ স্বামী ৰাজাহৰ ভিত্তিত আৰক্ষী তদন্ত নিহং হত্যাকাণ্ডত জড়িত দুই হত্যাকাৰী গ্ৰেপ্তাৰ বালাৰাম হিমৰুং নেবান মুৰ্মু নামৰ হত্যাকাৰী দুটা গ্ৰেপ্তাৰ চিচিটিভিত বন্দী হল মৃতদেহ চোচৰাই লৈ অনা দৃশ্য বুঢ়া আৰক্ষীৰ জেৰাত দুই বাহন স্বীকাৰ কৰিছে সকলো হাজুৰ বৰ্ণিত ভয়ংকৰ পথ দুৰ্ঘটনা বলেৰ পিকআপ ভেন আৰু বাইকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনা থিতাতে এজন মৃৰ মৃত্যু আহত দহজন নিহত লোকজন মোকালমুৱা চাউলখোৱা পাৰৰ ফুলবৰালি গুৰুতৰভাৱে আহত কেইবাজনকো জি এম চি এইচত ভৰ্তি লোকসভা নিৰ্বাচনৰ পূৰ্বে দেশৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুলৈ পদত্যাগ পত্ৰ প্ৰেৰণ ৰাষ্ট্ৰপতিয়ে গ্ৰহণ কৰিলে গোৱেলৰ পদত্যাগ পত্ৰ 2022ৰ নৱেম্বৰত দায়িত্ব গ্ৰহণ কৰিছিল গোৱেলে 2027 চনলৈ আছিল অৰুণ গোৱেলৰ কাৰ্যকাল কাইলৈ নতুন দিল্লীত চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা দিল্লীলৈ ৰাওনা হ'ব সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া 11 সমষ্টিত কাইলৈ প্ৰাৰ্থী ঘোষণা কৰাৰ সম্ভাৱনা চুৰি হোৱা ভি আই পি বাহন বিচাৰি হাইৰাণ মহানগৰীৰ 13খন থানাৰ আৰক্ষী দুখন বাহন জব্দৰ লগতে আৰক্ষী জালত 8টাকৈ চোৰ এতিয়াও আৰক্ষীয়ে সন্ধান পোৱা নাই চুৰি ভি আই পি কাৰৰ উন্নয়নৰ বতৰালৈ শোণিতপুৰত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ঢেকীয়াজুলিৰ চিতলমাৰী 300 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলৈ লোৱা 50 মেগাৱাট ক্ষমতাৰ এটা সৌৰ শক্তি প্ৰকল্পৰ ভূমিপূজন আৰু শিলান্যাস কৰিব এপ্ৰিল মাহৰ পৰা আৰম্ভ হোৱা এই প্ৰকল্প 2025 চনৰ এপ্ৰিলত সম্পূৰ্ণ কৰাৰ লক্ষ্য ব্ৰহ্মপুত্ৰৰ পাৰৰ 864 বিঘা ভূমিত এই সৌৰ শক্তি প্ৰকল্পটো স্থাপনৰ যুঁজা চলাইছে এ পি ডি চি এলে প্ৰকল্পটো ৰূপায়ণৰ দায়িত্বত আছে এজন জে বি এণ্ড গ্ৰীণ এনাৰ্জি লিমিটেড নামৰ সংস্থাটো শোণিতপুৰত 1370 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে মানৱ ৰাষ্ট্ৰীয় উদ্যানত পুনৰ অঘটন পৰ্যটকৰ পিছত এইবাৰ বনকৰ্মীৰ বাহনলৈ চোচা ললে এটা প্ৰকাণ্ড গড়ে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী বনাঞ্চলৰ মথনগুৰি পথত সংঘটিত হৈছে ঘটনা কৰ্তব্যৰত বনকৰ্মীৰ দলক প্ৰায় 1.5 কিলোমিটাৰ পৰ্যন্ত খেদাই নিয়ে গড়টোৱে অৱশ্যে কোনো হানি বিঘিনি নোহোৱাকৈ ৰক্ষা পৰে বনকৰ্মীৰ দলটো বাৰাউনি আৰু গুৱাহাটীৰ মাজত প্ৰাকৃতিক গেছ পাইপলাইন উদ্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই পাইপলাইনে নৰ্থ ইষ্ট গ্ৰীডক ৰাষ্ট্ৰীয় গ্ৰীডেৰে সংযোগ কৰিব এই গেছ পাইপলাইনে অসমবাসীক যথেষ্ট উপকৃত কৰিব বুলিও মোদীয়ে উল্লেখ কৰিলে ভাষণত যোৰহাটৰ বেলেংমেটলি পথাৰৰ সভাত 10,000 লাখপতি বাইদেউ উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশত 3 কোটি লাখপতি বাইদেউ বনোৱাৰ লক্ষ্য লোৱা বুলি উল্লেখ কৰে লাখপতি বাইদেউক সকলোৱে সন্মান কৰিব বুলিও মোদীয়ে মন্তব্য কৰিলে অসমৰ তেল শোধনাগাৰৰ উৎপাদন ক্ষমতা বৃদ্ধি কৰাৰ বাবে অসমবাসীয়ে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছে বিজেপি চৰকাৰে অসমৰ 4টা তেল শোধনাগাৰৰ উৎপাদন ক্ষমতা বৃদ্ধি কৰাৰ দিহা আনিছে অনতিপলমে অসমৰ তেল শোধনাগাৰৰ উৎপাদন ক্ষমতা দুগুণ হ'ব বুলি উল্লেখ কৰিছে মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দুঘণ্টা কটাই অসমবাসীক গৌৰৱান্বিত কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 1957 চনৰ পৰা কোনো প্ৰধানমন্ত্ৰী অহা নাছিল কাজিৰঙালৈ মেলেংমাটলি পথাৰৰ ৰাজহুৱা সভাত ভাষণ দি এইদৰে কয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় উদ্বোধন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 620 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মেলেংমাটলি পথাৰৰ পৰা ভাৰ্চুৱেলি উদ্বোধন কৰে শিৱসাগৰ ডিমৌত চিকিৎসা মহাবিদ্যালয় শিলান্যাস কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 500 কোটি টকাৰ 100খন বিচনাযুক্ত চিকিৎসালয়খন নিৰ্মাণ কৰা হ'ব ৰক্তজনিত কৰ্কট ৰোগ শিশুৰ কৰ্কট ৰোগৰ চিকিৎসা কেন্দ্ৰ শিলান্যাসো কৰে প্ৰধানমন্ত্ৰীয়ে নিউ বঙাইগাঁও গোৱালপাৰা আৰু কামাখ্যাৰ মাজৰ দ্বৈত ৰেলপথ মুকলি কৰিলে প্ৰধানমন্ত্ৰীয়ে ধূপধৰা আৰু ছয়গাঁৱৰ মাজৰ ৰেলপথৰ দ্বৈতকৰণ নিউ বঙাইগাঁও ৰঙিয়া আৰু আগিয়াথুৰীৰ মাজৰ দ্বৈত ৰেলপথ প্ৰকল্পও মুকলি কৰে মোদীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰদ্যুৎম নামৰ হাতীটোৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চাফাৰী কৰায় প্ৰদ্যুৎম নামৰ হাতীটো পৰিচালনা কৰিছিল মাউত ৰাজুকোৱালাই প্ৰধানমন্ত্ৰীক হাতী চাফাৰী কৰাই আপ্লুত হৈ পৰে মাউত ৰাজুকোৱালা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰধানমন্ত্ৰীয়ে অতিবাহিত কৰিলে প্ৰায় দুঘণ্টা পুৱা 5:45 কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰদ্যুৎম নামৰ হাতীটোৰ প্ৰায় 20 মিনিট সময় চাফাৰী কৰিলে মোদী হাতী চাফাৰীৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে মাউণ্ট ৰাজুকোৱালাৰ পৰা জানিবলৈ পাৰে বন্য জন্তুৰ বিষয়ে কাজিৰঙাত দেখা গড়টো মতা নে মাইকী বুলিও প্ৰশ্ন কৰিছিল মোদীয়ে মোদীৰ হাতী চাফাৰীৰ সময়ছোৱাত লগত গৈছিল আন 6টাকৈ হাতীও টুৰিষ্ট গাইড ইপ্সা সিঙৰ জিপচিত উঠি কাজিৰঙা চফৰ কৰিলে মোদীয়ে প্ৰধানমন্ত্ৰীৰ সৈতে 7খনকৈ জিপচি একেলগে চাফাৰী কৰিছিল কাজিৰঙাত প্ৰধানমন্ত্ৰীক চাফাৰী কৰাবলৈ পাই নিজকে ভাগ্যৱান বুলি ক'লে ইপ্সা সিঙে প্ৰধানমন্ত্ৰীৰ জীপ চাফাৰীত সংগ দিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালক সোণালী ঘোষে কাজিৰঙাৰ বিগ ফাইভৰ ভিতৰত গড় হাতী দল হৰিণা মোহৰ বিচৰণ দেখি অভিভূত হৈ পৰিল
প্রধানমন্ত্রীগী মিহিমুখত খাদ্য খুবলে বন বিভাগের ঘরচিয়া হাতীপু বন দুর্গা বাহিনীর 36 মহিলা বন কর্মীর সঙ্গে মত বিনিময় করলে প্রধানমন্ত্রী মোদিয়ে বন দুর্গার সমস্যার বিষয়ে কথা পতার প্রধানমন্ত্রী উৎসাহ যোগালে বন দুর্গাসলক প্রধানমন্ত্রীর সঙ্গে কথা পাতি উৎফুল্লিত হয়ে পড়ল বন দুর্গা কাজিরঙ্গা নৈসর্গিক সৌন্দর্য উপভোগ করলে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে পুয়ায় আরক্ষী অতিথিশালার পর কাজিরঙ্গার মিহিমুখত প্রথমে হাতী সাফারি করলে মোদিয়ে প্রদ্যুম্নর পিঠিত উঠি কাজিরঙ্গা পরিদর্শন করলে প্রধানমন্ত্রীগী হাতী সাফারির পিছতে কহরা বনাঞ্চল জীপ সাফারি করলে মোদিয়ে দুঘণ্টা 35 মিনিট কাজিরঙ্গাত কটালে মোদিয়ে পুয়া 5:45 প্রবেশ করে 8:20 কাজিরঙ্গার উলাল মোদী মিহিমুখত পোহনীয়া হাতীর গা ধোয়া স্থানও পরিদর্শন করলে প্রধানমন্ত্রীগী প্রদ্যুম্ন সংগ দিলে আন দুটাকে সুঠাম হাতী লক্ষ্মীমায় আর ফুলমায় প্রধানমন্ত্রীগীয়ে কাজিরঙ্গার বিগ ফাইভর চারিটা জন্তু প্রত্যক্ষ করে হাতী গড় দল হরিণ আর বনরিয়া মূল কাহরপ্রাই দেখিলে প্রধানমন্ত্রী ঢেকিয়াপতিয়া দেখারপরা বঞ্চিত হল মোদী মোদিয়ে কাজিরঙ্গা পরিদর্শন করতে পিঠিত উঠার প্রদ্যুম্ন নামের হাতীটি পরিচালনা করেছিল মাউত রাজুগালায় টুরিস্ট গাইড ইপসা সিংর জিপসিত উঠি কাজিরঙ্গা সফর করেছিল মোদিয়ে প্রধানমন্ত্রীর সঙ্গে 7 জিপসি একেলগে সাফারি করেছিল কাজিরঙ্গা কাজিরঙ্গার ভ্রমণ করে অভিভূত প্রধানমন্ত্রী নরেন্দ্র মোদী কাজিরঙ্গা সেবা আগবাই অহা লক্ষ্মীমায় ফুলমায় আর প্রদ্যুম্ন নামের হাতীকটাক প্রধানমন্ত্রী খুয়ালে কুহিয়ার প্রদ্যুম্নর পিঠিত উঠি কাজিরঙ্গা পরিদর্শন করলে মোদিয়ে কাজিরঙ্গার ভ্রমণের পিছত এক্সত প্রধানমন্ত্রীর মন্তব্য কাজিরঙ্গার সৌন্দর্যত আপ্লুত প্রধানমন্ত্রী মোদী প্রকৃতি প্রেমীসকলক এবারলৈ কাজিরঙ্গালৈ আহি সৌন্দর্য উপভোগ করার বাবে আহ্বান জানালে মোদিয়ে অসমবাসীর আতিথ্যত আপ্লুত হয়ে পড়ল মোদী কেমোফেজ পোশাক পরিধান করা প্রধানমন্ত্রীক দেখা গেল কাজিরঙ্গা দুঘণ্টার অধিক সময় কাজিরঙ্গাত কটার পিছত প্রধানমন্ত্রী এক্স দিলে কেবাখনো আলোকচিত্র যত দেখা গেছে বনকর্মীসকলের সঙ্গে হাতীর সঙ্গে বিশেষ দৃশ্য হাতত ক্যামেরা লৈ কাজিরঙ্গা দর্শনের সময় প্রধানমন্ত্রী মোদিয়ে নিজেও তুলিলে ফটো বিশ্ববিখ্যাত এশিঙিয়া গড়ের লগত হাতী বনরিয়া মূল দেখি আপ্লুত প্রধানমন্ত্রী সোশ্যাল মিডিয়া দিলে কাজিরঙ্গা তোলা কেবাখনো দৃষ্টিনন্দন ফটোগ্রাফ কাজিরঙ্গা পরিদর্শন করতে মোদিয়ে উঠার প্রদ্যুম্ন নামের হাতীটি পরিচালনা করেছিল মাউত রাজুগালায় প্রধানমন্ত্রীর সান্নিধ্য লাভ করে আনন্দিত কাজিরঙ্গার মাউত রাজুগালা টুরিস্ট গাইড ইপসা সিংর জিপসিত উঠি কাজিরঙ্গা সফর করেছিল মোদিয়ে নিজকে ভাগ্যবান বলে কলে ইপসা সিংয়ে অবসর লোবল আর 1.5 বছর আছে ইপসা সিং শনিবার প্রধানমন্ত্রীয়ে 4 রাজ্যত কার্যসূচীত অংশগ্রহণ করে 5:45 কাজিরঙ্গার ভ্রমণে আরম্ভ হওয়া কার্যসূচী কাশীর বিশ্বনাথ মন্দিরত নিশার প্রার্থনার অন্ত পড়ে অরুণাচল পশ্চিমবঙ্গ আর উত্তর প্রদেশ এই 4 রাজ্যত আছে প্রধানমন্ত্রীর কার্যসূচী কাজিরঙ্গা সাফারির পিছত অরুণাচলের ইটানগরত উপস্থিত হল প্রধানমন্ত্রী অরুণাচলের সেলা পাশত নবনির্মিত সুড়ঙ্গ পথ মুকলি করলে মোদিয়ে ইটানগরের এখন জনসভাতে অংশগ্রহণ করলে প্রধানমন্ত্রীয়ে সেলা সুড়ঙ্গ মুকলি করে রাজ্য সম্বোধন করলে প্রধানমন্ত্রী অষ্টলক্ষ্মীক লৈ আমার সরকার বিশেষ লক্ষ্য আছিল অরুণাচলের 35,000 পরিয়ালে এটাকৈ ঘর লাভ করবলে সক্ষম হয়েছে খোয়াপানী যোগান আঁচনির পর উপকৃত হয়েছে অরুণাচলের জনতা 5 বছরত করবা কাম কংগ্রেসে 20 বছরত করেছিল বলেও কটাক্ষ মোদীর বিজেপি সরকারে উত্তর পূবক লৈ তৈল খেজুরের মিশন লৈছিল মই নির্বাচনের বাবে নহয় আপনাদের বাবে কাম করো দুদিন পূর্বে উত্তর পূবর ঔদ্যোগিক নীতি উন্নতির অনুমোদন জানা হয়েছে বলেও মন্তব্য প্রধানমন্ত্রী মোদীর উত্তর পূবত প্রায় 12 শান্তি চুক্তি স্বাক্ষর করা হয়েছে উত্তর পূবর উদ্যোগ খণ্ডক নতুন শিখরলে লৈ যাব উন্নতিয়ে রন্ধন গ্যাসের সিলিন্ডারত 100 টাকাকৈ কমাই দিছে সরকারে উত্তর পূবত নলসে জল আঁচনিয়ে যথেষ্ট অগ্রগতি লাভ করেছে উত্তর পূবর মহিলাক লাখপতি বাইদেউ বনোয়ার কাম চলি আছে কংগ্রেসের সরকারে আন্তঃগাঁথনির কাম করা নাছিল কংগ্রেস সরকারে সেই সময় কেলেঙ্কারি করে আছিল চেলা সুড়ঙ্গ আগেও নির্মাণ করব পারিলেহেতেন দুটা সমষ্টি থাকার বাবে করা চেলা সুড়ঙ্গ বনোয়া নাছিল কংগ্রেসে মোদীয় ভোটার সংখ্যা চাই কাম নকরে বতৰ বাবে মই চেলা পাছলৈ যাব নোৱাৰিলোঁ তৃতীয় কাৰ্যকালত মই আহি চেলা পাছৰ সুৰংগ চাবলৈ যাম দেশৰ নতুন প্ৰজন্মক চেলা সুৰংগ চাবলৈ আহ্বান মোদীৰ 7 দশকৰ কাম 1 দশকত কৰিছোঁ বুলি কয় মোদীয়ে দিবাং নদী বান্ধ সভাটোকো ওখ নদী বান্ধ হ'ব কংগ্ৰেছে উত্তৰ পূবত কাম কৰা নাছিল সংসদত উত্তৰ পূবৰ সাংসদ কমৰ বাবে গুৰুত্ব দিয়া নাছিল কংগ্ৰেছে অৰুণাচলৰ সকলো লোকেই মোৰ পৰিয়াল আপোনালোকৰ যি সপোন সেয়া মোৰো সপোন বঙাইগাঁও ডাংতলত নিৰ্দিষ্ট কিশোরীর মৃতদেহ উদ্ধাৰ কেন্দ্র করে উত্তেজনা অব্যাহত মহাবীর স্থানত কেবা শতাধিক লোকে সাব্যস্ত করলে প্রতিবাদ আরক্ষীর সঙ্গে হতাহতে লিপ্ত হল প্রতিবাদকারী শুক্রবার ডাংতলর পানির ট্যাঙ্কির কাষত উদ্ধার হয়েছিল নিৰ্দিষ্ট ছাত্রীগীর মৃতদেহ শৰীৰত নিৰ্যাতনৰ চিন থকাৰ ফলত কিশোৰীগৰাকীক হত্যা কৰি পেলাই থৈ যোৱা বুলি স্থানীয় ৰাইজে সন্দেহ কৰিছিল হত্যাকাণ্ডৰ প্ৰেমিকৰ উপৰিও কেইবাজনো যুৱক জড়িত থকাৰ অভিযোগ ইতিমধ্যে পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ছৰফৰাজ হুছেইন নামৰ এজনক আটক কৰিছে আৰক্ষীয়ে
বিজনী পানবাৰীৰ বন্দুকসহ তিনিটা চোৰাং চিকাৰ গ্ৰেপ্তাৰ নিশামানক ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত অভিযান চলাই জব্দ কৰে দুটাকৈ হস্তনিৰ্মিত বন্দুকৰ লগতে বিভিন্ন বন্য জন্তুৰ অংগ প্ৰতংগ দুটা চোৰাং চিকাৰী তিনিটা ক্ৰমে কদমগুৰিৰ ধনসিং গয়াৰী অশোক ব্ৰহ্ম আৰু বেৰগু মুছাহাৰী দীৰ্ঘদিন ধৰি মানক ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত প্ৰৱেশ কৰি হৰিণ আৰু বিভিন্ন বন্য জন্তু হত্যা কৰি এখন বৃহৎ মাংসৰ বজাৰ বনাইছিল চোৰাং চিকাৰী চক্ৰটোৱে দুদিন পূৰ্বে এজন লোকৰ ঘৰৰ লগত হৰিণৰ মাংস বিক্ৰী কৰাৰ বাবে দৰ দাম চলি থকা তথ্যৰ ওপৰত ভিত্তি কৰি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় চোৰাং চিকাৰীকেইটা মণিপুৰৰ নুনিৰ জিলাৰ শোকাবহ ঘটনা ভূমিস্খলনত নিহত চাৰি কিশোৰ ছাত্ৰ ভূমিস্খলনত গুৰুতৰভাৱে আহত তিনি কিশোৰ চাংগাং গাঁৱত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা আহতসকলক স্থানীয় নাংবা হস্পিটেলত ভৰ্তি কৰা হৈছে আহত ছাত্ৰকেইজনৰ ঘৰ হৈছে লংমাইৰ চাংগাং গাঁৱত জুবিন গাৰ্গলৈ সূৰ্য কণ্ঠ বঁটা বিবৰুৱা কলেজৰ প্ৰাক্তন বিদ্যাৰ্থী সংস্থাই আগবঢ়াইছে বঁটা বিবৰুৱা কলেজৰ 80 বছৰীয়া জয়ন্তীত জুবিনক সূৰ্য কণ্ঠ বঁটা প্ৰদান উল্লেখযোগ্য যে বিবৰুৱা কলেজৰ প্ৰাক্তন ছাত্ৰ আছিল জুবিন গাৰ্গ ঐতিহাসিক মণিকৰ্ণেশ্বৰ দেৱালয় ৰুদ্ৰেশ্বৰ দেৱালয়ত মহাদেৱৰ আৰাধনা ৰজাদিনীয়া পৰম্পৰাৰে ৰুদ্ৰেশ্বৰ দেৱালয়ত পূজা অৰ্চনা পুৱা মন্দিৰত ভক্তসকলৰ মাজত আমিষ ভোগ বিতৰণ তিলসাঁকোৰ ত্ৰিনয়ন মন্দিৰতো মহাদেৱৰ পূজা অৰ্চনা শিৱৰাত্ৰি উপলক্ষে মন্ত্ৰী বিমল বৰাৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত শিৱসাগৰ দুৰ্ঘটনাত পতিত মন্ত্ৰী বিমল বৰাৰ কনভয় বাহন প্ৰধানমন্ত্ৰী মোদীৰ সভালৈ অহাৰ পথতে দুৰ্ঘটনাত পতিত হ'ল বাহনখন দুৰ্ঘটনাৰ ফলত আহত হয় আৰক্ষী আৰু বিজেপিৰ কাৰ্যকৰ্তা শিৱৰাত্ৰি উপলক্ষে হাজাৰ হাজাৰ লোকৰ সমাৱেশ বাইহাটাৰ শিৱ নলীয়া থানত শিৱৰাত্ৰিৰ নিশা হাজাৰ হাজাৰ আৰিয়াৰ আলোকেৰে আলোকিত হৈ পৰিল থানখন শিৱৰাত্ৰিৰ নিশা জনসমুদ্ৰত পৰিণত হ'ল শিৱ নলীয়া থান মধ্যপ্ৰদেশৰ বিদিশা জিলাত সংঘটিত হৈছে ভয়ংকৰ ঘটনা জেঠেৰিকে জ্বলাই দিলে বোৱাৰীকক এগৰাকী নৱবিবাহিতা বোৱাৰীকক জুই লগাই হত্যা কৰিছে দেউৰেকে ঘটনাৰ সময়ত মহিলাগৰাকীৰ স্বামী আছিল এখন ফাৰ্মত ঘটনাত জড়িত আছে মহিলাগৰাকীৰ শহুৰেকো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ দিনা জাগীৰোডত কাৰ সমৰ্থনত ওলাই আহিল একাংশ হিন্দু যুৱ ছাত্ৰ পৰিষদৰ একাংশ সদস্যই উভতি ধৰিলে জুবিন গাৰ্গক সংগঠনটোৱে অতি শীঘ্ৰে নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰিবলৈও চৰকাৰক আহ্বান জনায় আই আই টি গুৱাহাটীত সংগীতৰ মায়াময় পৰিৱেশ আৰম্ভ হৈছে শিক্ষানুষ্ঠানখনৰ 28 সংখ্যক বাৰ্ষিক বৰ্ণিল সমাৱেশ উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ শিক্ষাৰ্থীৰ বৌদ্ধিক সাংস্কৃতিক সমাৱেশত মনোগ্ৰাহী অনুষ্ঠানৰ চমক দেশীয় ব্ৰেণ্ডৰ পৰা আন্তঃৰাষ্ট্ৰীয় মিউজিক বেণ্ড ৰক ফিনিক্স ৰাগা সৌন্দৰ্যৰ পুৰি কিংবা উত্তৰ পূবৰ লোক সংগীতৰ বিভিন্ন ৰঙী অনুষ্ঠান ষ্টেট খ্যাত ইৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিব 1.5 লাখ দৰ্শকে মুঠতে বিৰামহীন সংগীতৰ মূৰ্চনাই লহৰ তুলিব তথ্য প্ৰযুক্তিৰ উত্তৰণ ক্ষেত্ৰ আই আই টি গুৱাহাটী প্ৰধানমন্ত্ৰীৰ আগমনক লৈ শশ ট্ৰাক আবদ্ধ হৈ পৰিল ডিব্ৰুগড়ৰ ৰাজপথত শুকুৰবাৰ নিশাৰ পৰা আবদ্ধ হৈ আছে ট্ৰাকসমূহ নিশাৰ আৰক্ষীয়ে আবদ্ধ কৰি ৰাজপথতে ৰাখি থয় মালবাহী ট্ৰাকসমূহ আবদ্ধ ট্ৰাকসমূহৰ বাবে আন যান বাহন চলাচলতো সমস্যাৰ সৃষ্টি হয় বাক্সাৰ সীমান্ত অঞ্চলত অব্যাহত ভূটানৰ নলট্ৰামৰ অবাধ প্ৰচলন ভাৰত ভূটান সীমান্ত অঞ্চলৰ দোকানে বজাৰে উপলব্ধ ভুটীয়া টকাৰ অবাধ প্ৰচলনে ভাৰতীয় অৰ্থনীতিলৈ আনিছে অশনি সংকেত বাক্সাৰ ভাৰত ভূটান সীমান্তৰ সোণাজুলিত প্ৰচলিত হৈ আহিছে নলট্ৰাম বাক্সাৰ সোণাজুলি বজাৰত এতিয়া সহজে উপলব্ধ ভুটীয়া মুদ্ৰা প্ৰতিগৰাকী দোকানী গ্ৰাহকৰ হাতে হাতে ভুটীয়া টকা 100 টকীয়া নোটৰ পৰা 500 টকীয়া নোটলৈ উপলব্ধ ভুটীয়া নলট্ৰাম সীমান্ত অঞ্চলৰ দোকানে বজাৰে অবাধ হাৰত চলিছে ভুটীয়া নলট্ৰামৰ প্ৰচলন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰিলে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ যোৰহাটৰ মেলেং মেটলি পথাৰৰ পৰাই ভাৰ্চুৱেলি আধাৰশিলা স্থাপন ডিমৌৰ মস্কৰাত নিৰ্মাণ কৰা হ'ব শিৱসাগৰ চিকিৎসা মহাবিদ্যালয় অৰুণাচল প্ৰদেশৰ বিজেপিৰ বিধায়ক ফচুম খিমহুঙৰ মৃত্যু অৰুণাচল প্ৰদেশৰ পশ্চিম চাংলাং সমষ্টিৰ বিধায়ক আছিল ফচুম খিমহং শিৱ চতুৰ্দশী উপলক্ষে ত্ৰিপুৰাৰ আগৰতলাত দেখা গ'ল ব্যাপক ভিৰ পুৱাৰে পৰা আগৰতলাৰ শিৱ মন্দিৰসমূহত ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হয় নিশাৰ ভাগতো শিৱ মন্দিৰসমূহলৈ অগণন ভক্তৰ ফুটবল প্ৰধানমন্ত্ৰীক নিচেই কাষৰ পৰা সান্নিধ্য লাভ কৰি আনন্দিত হ'ল এজন ব্যক্তি প্ৰধানমন্ত্ৰীয়ে নিশা কটোৱাক আৰক্ষী অতিথিশালাত কহৰাৰ এজন যুৱকে লাভ কৰিলে প্ৰধানমন্ত্ৰীৰ সান্নিধ্য প্ৰধানমন্ত্ৰীৰ আছুতীয়া কোঠাত টিভি সংযোগ কৰিবলৈ যাওঁতে বিতু দত্ত নামৰ যুৱকজনে লাভ কৰে সাক্ষাৎ ৰঙাপাৰ শিৱ মন্দিৰৰ শিৱৰাত্ৰি উপলক্ষে পুৱাৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ ভিৰ ভক্তপ্ৰাণ ৰাইজে পুৱাৰে পৰা শাৰী পাতি মহাদেৱক আৰাধনা কৰে চাকি ধূপ বেলপাত আৰু গাড়ীৰ গাখীৰ ঢালি ভক্তপ্ৰাণ ৰাইজে আগবঢ়ালে পূজা অৰ্চনা যমুনামুখত আটক এজন ড্ৰাগছ সৰবৰাহ কৰে যমুনামুখৰ বৰঝাৰী মাজগাঁৱৰ পৰা আটক মইনুদ্দিন নামৰ ড্ৰাগছ সৰবৰাহকাৰীটো বিজনীৰ পানবাৰীত বন্দুকসহ তিনিটাকৈ চোৰাং চিকাৰী গ্ৰেপ্তাৰ নিশা মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত চলাইছিল অভিযান গ্ৰেপ্তাৰ ধনসিং গয়াৰী অশোক ব্ৰহ্ম বেৰগু মুছাহাৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ বাবে ব্যাপক সমস্যাৰ সৃষ্টি হৈছে কলিয়াবৰ তিনিআলিত যান বাহনৰ অভাৱ
অসমত হাহাকাৰ দূৰণিবতীয়া যাত্ৰীৰ উজনি নামনি আৰু উত্তৰ অসমলৈ যোৱা যাত্ৰীৰ মাজত হাহাকাৰ গুলীয়াবৰত অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থীক লৈ 11 তাৰিখেহে চূড়ান্ত সিদ্ধান্ত ল'ব আইচিচিয়ে এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিজেপিৰ প্ৰতিশ্ৰুতিৰ এটা এটা হিচাপ নিকাচ হ'ব এইবাৰৰ লোকসভা নিৰ্বাচনত প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়তে নৌকা লিখা কলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰ সন্মুখত আৰু দিখৌ দলঙৰ ওপৰত কলা পতাকা আঁৰি প্ৰতিবাদ বীৰ লাচিত সেনাৰ ৰাজহুৱা শিক্ষা বচাওক যৌথ সংগ্ৰাম সমিতিৰ উদ্যোগত জনজাগৰণ সভা মূল পাঁচটা দাবীৰে আৰু গুৱাহাটীৰ আদৰ্শ হাইস্কুলৰ ৰাজহুৱা শিক্ষা ৰক্ষাৰ দাবীত অনুষ্ঠিত হৈছে জনজাগৰণ সভাখন ৰাজ্য শিক্ষানীতি অনুসৰি একত্ৰীকৰণৰ নামত স্কুল কলেজৰ বিলুপ্তি কৰা বন্ধ কৰা কৰ্মচাৰীক বিনা চৰ্তে প্ৰাদেশিকৰণ কৰা বেতন সুৰক্ষাসহ টেট শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ দাবীৰে জনজাগৰণ সভা জাগিৰোডৰ পালিগুৰিত অচিনাক্ত মৃতদেহ উদ্ধাৰ এখন পিটনীত অৰ্ধগলিত অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো ব্যক্তিজনক দুৰ্বৃত্তই হত্যা কৰি পিটনীত পেলাই থৈ যোৱাৰ সন্দেহ ভঙাপুৰ আৰক্ষীৰ জালত গাড়ী চোৰৰ গেং মেঘালয়ৰ জুবাইৰ পৰা আৰক্ষীয়ে খেদি খেদি কৰাক্ত কৰিলে আজিজুল আলী আৰু জনিন উদ্দিন আলী ধৃত চোৰকেইটাৰ স্বীকাৰোক্তিৰ ভিত্তিত আজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আন দুটা কচুৰক ধৃত চোৰকেইটা আমিৰ আলী আৰু ৰাজাক আলী গুৱাহাটীৰ মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰত তিনিদিনীয়াকৈ 9 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে ছাউণ্ড লাইট এক্সপ' ছাউণ্ড এছ'চিয়েচনৰ দ্বাৰা মুকলি কৰা হয় শব্দবাণী নামৰ এখন আলোচনী আমচোৰ প্ৰাক্তন কেন্দ্ৰীয় উপসভাপতি আৰু কেন্দ্ৰীয় সম্পাদকৰ বি পি এফত যোগদান হাগ্ৰামা মহিলাৰ উপস্থিতি ৰফিকুল ইছলাম আৰু ৰিজহান আহমেদে বি পি এফত যোগদান কৰে অহা 14 মাৰ্চত বটদ্ৰৱা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গৃহমন্ত্ৰী অমিত শ্বাহে 180 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা বটদ্ৰৱা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভণি কৰিব গুৱাহাটীৰ জালুকবাৰীৰ উৎখাত হানি ট্ৰেপিং চক্ৰ জালুকবাৰীৰ শ্বাহকলিত আৰক্ষীয়ে অভিযান চলাই উৎখাত কৰিছে হানি ট্ৰেপিং চক্ৰটো হেনা পাৰ্বিন আৰু মেহৰাজুদ্দিনৰ ভাড়াঘৰত দীৰ্ঘদিনৰ পৰা চলি আহিছে এই চক্ৰ হানি ট্ৰেপিং চক্ৰটোৱে বহু লোকক জালত পেলাই ব্লেকমেইল কৰি বহু ধন মোকলাই নিছিল এগৰাকী ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত জালুকবাৰী আৰক্ষীয়ে উৎখাত কৰিছে চক্ৰত বৰপেটা সমষ্টিত অগপৰ প্ৰাৰ্থী কোন হ'ব তাক লৈ চৰ্চা অব্যাহত আছে ইয়াকে লৈ বৰপেটা প্ৰেছ ক্লাবত অসম আন্দোলনৰ সংগ্ৰামী সতীৰ্থসকলৰ এখন সভা অনুষ্ঠিত হয় বৰপেটাত এগৰাকী যোগ্য লোকক প্ৰাৰ্থিত্ব দিবলৈ অগপৰ নেতৃত্বৰ প্ৰতি আহ্বান দেওবাৰ শোণিতপুৰত বিকাশ যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে চিতলমাৰীৰ উচ্ছেদিত অঞ্চলত সৌৰ শক্তি প্ৰকল্প কৰিব ভূমিপূজন মুখ্যমন্ত্ৰীয়ে ইফালে মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ আগদিনা ঢেকীয়াজুলিৰ 3 নং চিতলমাৰীত উচ্ছেদিত লোকৰ বিক্ষোভ প্ৰায় এবছৰ পূৰ্বে ঢেকীয়াজুলিৰ চিতলমাৰীতে চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান উচ্ছেদ অভিযান চলাৰ পিছতো আজিলৈকে উচ্ছেদিত ভূমিত 200 মানুহে বসবাস কৰি আহিছে আৰু বিভিন্ন খেতি কৰি আহিছে নৰেন্দ্ৰ মোদীৰ অসম আগমনৰ সময়ছোৱাতে ডুমডুমাত কা আইনৰ বিৰুদ্ধে লাচিত সেনাৰ প্ৰতিবাদ কলা পতাকা লৈ 80 শতাধিক বীৰ লাচিত সেনাৰ মাতা কৰ্মীৰ উত্তাল প্ৰতিবাদ নাৰী সৰবৰাহ কৰি চক্ৰ বিক্ৰী কৰা গহপুৰৰ যুৱতী বিশাখাপট্টনমৰ উদ্ধাৰ বান্দৰদেৱাৰ এখন হোটেলত কৰ্মৰত এগৰাকী যুৱতীক প্ৰলোভনেৰে পলুৱাই নি বিক্ৰী কৰি দিছিল বিশাখাপট্টনম প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়ছোৱাতে নৌকা কলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰ সন্মুখত আৰু দিখৌ দৰঙৰ ওপৰত কলা পতাকা আঁৰি প্ৰতিবাদ বীৰ লাচিত সেনা প্ৰচাৰ নামিছে গুৱাহাটী সমষ্টিৰ মনোনীত প্ৰাৰ্থী বিজুলী কলিতা মেধি ক্ষেত্ৰীয় ঐতিহাসিক মা কামাখ্যা দেৱালয়ত সেৱা লৈ বজালে নিৰ্বাচনী ৰণডংকা ডিমৰীয়াটো নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'লে বিজুলী কলিতা মেধিয়ে যমুনামুখত ড্ৰাগছসহ আটক এটা সৰবৰাহকাৰী দ্বিতীয় ড্ৰাগছ পেডলাৰটো যমুনামুখৰ বৰঝাৰী মাজগাঁৱৰ মইনুদ্দিন তৃতীয় সৰবৰাহকাৰীটোৰ পৰা জব্দ 2 লাখ টকা ড্ৰাগছ শিৱৰাত্ৰিৰ ৰঙাপাৰৰ শিৱ মন্দিৰ প্ৰাংগণত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পবিত্ৰ দিনটোতে ধূপ ধূনা জ্বলাই মহাদেৱ শিৱক পূজা অৰ্চনা কৰিলে ভক্তপ্ৰাণ ৰাইজে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব বাছনিক লৈ মহানগৰীৰ আমবাৰীত অনুষ্ঠিত বৈঠকত আৱেগিক হৈ পৰিল বৰপেটা সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰণীপন চৌধুৰী থোকাথুকি মাতেৰে বঙাইগাঁৱৰ বিধায়কজনে ক'লে মনৰ কথা আজিৰ বৈঠকতে অকপয় চূড়ান্ত কৰে বৰপেটা ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী আৰু আজি ঘোষণা হ'ব অকপৰ 2 সমষ্টিৰ প্ৰাৰ্থী উল্লেখযোগ্য যে বৰপেটাত ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছে যদিও লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব আগবঢ়াবলৈ অনিচ্ছুক ফণীভূষণ চৌধুৰী ডিমা হাছাৰ ঠাই জোৱাৰীত শোকাৱ পথ দুৰ্ঘটনাত নিহত 2 কণমানি ছাত্ৰী নিহত নাই চিত্ৰী লাউংবাটা আৰু দীপলীনা থাউছেন নিহত দুয়োগৰাকী সামৰি সৰস্বতী বিদ্যা মন্দিৰৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বাবে বিদ্যালয়লৈ গৈ আছিল কণমানি ছাত্ৰী দুগৰাকী ছাত্ৰী দুগৰাকী নাৰ্চাৰী আৰু ক্লাছ 2ত অধ্যয়নৰত আছিল আৰু সিজালত পৰিছে দুৰ্ঘটনা সংঘটিত কৰা গাড়ীখনৰ চালকজন বৃহত্তৰ নয়দাত ভয়ংকৰ ঘটনা খাদ্যত বিষক্ৰিয়া হৈ চিকিৎসাধীন 76 জন শিক্ষাৰ্থী মহাশিৱৰাত্ৰিৰ প্ৰসাদ খাই উপস্থিত হৈ পৰিল ছাত্ৰ ছাত্ৰীসকল কোকৰাঝাৰ দৰং ওদালগুৰি সমষ্টিত প্ৰাৰ্থী দিব বি পি এফে ঘোষণা বি পি এফৰ মুৰব্বী হাগ্ৰামা মহিলাৰী এবাৰ লোকসভা নিৰ্বাচনত বি পি এফে কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা নকৰে অকলে এইবাৰ কোকৰাঝাৰ দৰং ওদালগুৰিৰ বি পি এফে কৰিব প্ৰতিদ্বন্দ্বিতা এই ঘোষণা বি পি এফৰ উপসভাপতি তথা প্ৰাক্তন উপমুখ্য কাৰ্যবাহী খামফা বৰগোহাঁইৰ
ধুবুৰীত মই বাঘ বাঘ বাঘে বাঘৰ কাৰণে ৰখিবলৈ টিকিব নোৱাৰে ধুবুৰীত সেই ৰকিবুল হুছেইনে জংঘলত আহি সোমাব লাগিব লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰিমগঞ্জ জিলাত কংগ্ৰেছীসকলৰ মাজত মতানৈক্য এবাৰ ক্ষুদ্ধ কংগ্ৰেছীয়ে তলা ওলমালে কৰিমগঞ্জ জিলা কাৰ্যালয়ত বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক আজি চূড়ান্ত হ'ব দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে প্ৰকাশ কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা যৌথ বিৰোধী মঞ্চক এটা অমাংগলিক এলায়েন্স আখ্যা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰোধীৰ কোনো ৰোডমেপ একচন প্লেন নাই বুলি কটাক্ষ জুবিন গাৰ্গে নাগৰিকত্ব সংশোধনী বিধেয়ক আইন সন্দৰ্ভত কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ দেশৰ আইনৰ ওপৰত আদালতৰ বাহিৰে হস্তক্ষেপ কৰাৰ অধিকাৰ কাৰো নাই বুলি মন্তব্য বৰপেটা সমষ্টিত অসম জাতীয় পৰিষদৰ দুলু আহমেদৰ প্ৰতিদ্বন্দ্বিতাক লৈ মুখ খুলিলে সভাপতি লুৰিজ্যোতি গগৈয়ে টিকটক লৈ সেই সিদ্ধান্ত বিৰোধী ঐক্য মঞ্চৰ ভিতৰত লোৱা হ'ব বুলি ঘোষণা লুৰিণৰ আগৰ লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে বি পি এফ দলে দৰং ওদালগুৰি লোকসভাত নিজাকৈ নিৰ্বাচন খেলিবলৈ সাজু বি পি এফ নতুন দৰং ওদালগুৰি সমষ্টিত আমাৰ ভোট বেছি হৈছে আমি যোৱা পাঁচ বছৰত নগলৈ লোকসভা সমষ্টিত কি কৰিলো তাৰ বিচাৰ কৰিম আৰু ইয়াৰ লগতে দ্ৰুত সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ